বৰ্তমান ৰেঙনি চেনেল যোগে সম্প্ৰচাৰিত হৈ থকা ৰাধা ডায়েৰীবোৰৰ ঋষিনু পৰিষদে কোন ঋষি বহুতো নজনা কথা ৰিয়েল লাইফত কাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে ঋষি এই সকলোবিলাক জানা গতিকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব। ঋষিৰ প্ৰকৃত নাম হৈছে পাৰ্থ দত্ত। ঋষিৰ জন্ম হৈছিল 1998 চনৰ 17 অক্টোবৰ তাৰিখে যোৰহাট জিলাৰ ৰৰুৱাত। পাৰ্থ দত্তৰ মাতৃৰ নাম হৈছে মণিকা দত্ত আৰু পিতৃৰ নাম হৈছে যতীন দত্ত। মডেলিঙৰ জৰিয়তে পাৰ্থ দত্তই নিজৰ কেৰিয়াৰ আৰম্ভ কৰিছিল। সৰুৰে পৰা থকা হেঁপাহৰ বাবেই তেখেত মডেলিঙৰ জৰিয়তে অভিনয় জগতত খোজ পেলায়। অভিনেতা পাৰ্থ দত্তই অভিনয় কৰা প্ৰথমখন ধাৰাবাহিক আছিল ৰাজবোৱাৰী। ৰাজবোৱাৰীত তেখেতে পংকজৰ চৰিত্ৰত অভিনয় কৰিছিল আৰু বৰ্তমান তেখেতে ৰেঙনি চানাযোগে সমস্যায়িত হৈ থকা ৰাধা ধাৰাবাহিকখনত ঋষিৰ চৰিত্ৰত অভিনয় কৰিছে। তেখেতৰ শিক্ষা জীৱনৰ কথা যদি ক'বলৈ যাওঁ তেখেতে যোৰহাটৰ ৰৰুৱে ছেণ্ট মেৰিছ স্কুলৰ পৰা স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল আৰু কলেজতে শিক্ষা গ্ৰহণ কৰিছিল লোহিত ভেলী একাডেমী। গ্ৰেজুৱেশ্যন অৰ্থাৎ IIT কমপ্লিট কৰিছে ছায়েন্স কলেজৰ পৰা। এইবাৰ জানো আহক বহুতেই জানিব খোজা পাৰ্থ দত্তৰ ৰিয়েল ৰিলেশ্যনশ্বিপৰ বিষয়ে। তেখেতে ৰিয়েল লাইফতনো কাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে? ৰিয়েল লাইফত ৰাধাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে নেকি? হয়, এই সকলোবিলাক জনাম আজিৰ ভিডিঅ'টোত। আপোনালোকক জনাওঁ যে ৰিয়েল লাইফত ৰাধাৰ সৈতে নহয়, পলাশ্ৰী নামৰ এগৰাকী যুৱতীৰ সৈতেহে প্ৰেমৰ সম্পৰ্কত আছে পাৰ্থ দত্ত। সামাজিক মাধ্যমত প্ৰায়ে যুৱতীগৰাকীৰ সৈতে ফটো শ্বেয়াৰ কৰে পাৰ্থ দত্তই। আজিৰ ভিডিঅ'টো আছিলে ইমানেই। ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দি কাৰোবাৰ লাগিলে বেলেগটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সোনকালে পায়।